পানী পোৱা নাই। কিমান দিন হ'ল পানী নাই পোৱা? সাত আঠ মাহ হৈ গ'ল। হয় নেকি? এনেই পাইপ চাইপ ঘৰলৈকে বহাইছে নাই বহা? আগত বহাইছিলে, ফ'ৰ লাইনৰ কাৰণে মানে পাইপবিলাক ভাঙিলে, সেইটো কাৰণে পানীটো এতিয়া ষ্টপ হৈ আছে। কিমান দিন পানী পোৱা নাই? সাত আঠ মাহ হৈ গ'ল। আমি ভাবিছোঁ ফ'ৰ লাইনৰ কাৰণে পাইপ চাগে ভাঙিছে, সেইটো কাৰণে চাগে মেৰামতি কৰা নাই। আজিলৈ বহুত দিন হৈ গ'ল পানী পোৱা নাই, পাইপে যোৱা নাই। কিন্তু হ'লেও এইখিনি যিখিনি তকলৈকে গৈছে তালৈকেতো কোনোবাই এতিয়ালৈকে তাৰ কোনো একো হোৱা নাই। পানী পাইছে নাই আপোনালোকে? মোৰতো নাই বাৰু, যিখিনি বাৰু দুটলৈকে পাইপ গৈছে তালৈকেতো পোৱা নাই কোনো। সাতমাহমান হৈ গৈছে পানী দিয়াই নাই ন? না। কিমান মানুহ আছে এনেকুৱা? আছে ইয়াত প্ৰায় 300 মান আছে। এইটো বনাই থৈছে কিন্তু পানী?